So namaskar, what's up and welcome back to my YouTube channel. So apunaloke title aru thumbnail cha nischoy gom paise mo kole goisu tia. Yes, moi goi asu KTM service center. Mor bike or sendale bahut awaz dise mone lube koilu safu koilu but holo awaz to di ase kio dise na janu hekane service center lage loi jao boli bhabisu. Maybe sendal loose hobo pare baro. So, Zuakali, you do action camera reported a video on a solo, that is one as Abo Gubla, or Kanoka as an issue comment goes on Abo. Bohuda was this. You're the say Kikotako Gombonamo. I would tell again my bike connect, tell again a good problem pona. So, I help us to set them board upon a dubos or abo. If I don't get a sapoli, it was a guy of Halaga hero. But Handa do you fell a sabagana actually? A hoko look at Honda about this too. Even can support Korakane? Jody Bidubu Halaga did a share code develop. It a video to Belekolo Zabo. আৰু এটা কমেন্ট কৰি দিবা তেতিয়া মানে ইউটিউবে পোষ্ট কৰে ভিডিওটো ওপৰলে আমাৰ গোলাঘাট KTM সার্ভিস সেন্টাৰটো ভালেই মানুহ ইমান নাথাকে তো তাত ফ্রিকে কৰিব পাৰি কিন্তু আমাৰ জোৰহাট সার্ভিস সেন্টাৰটো বহুতেই ভিৰ থাকে তাত মানে গলে দিনটো ফসিবলগিয়া হবই আৰু আপোনালোকৰ সাপোর্ট লাগে বস হেটোৱে বিচাৰো আৰু মই নতুন নতুন ভিডিও বনাই যাবলৈ ট্রাই কৰিম আপোনালোকে জাস্ট সাপোর্ট কইলে হল এটা কামনা কৰিছো আমাৰ ধুদৰালিটো নতুনকে বহল কৰা কথা আছে কি হয় না জানো আৰু কিন্তু মাঝে মাঝে বহুত বেয়া হল ধুদৰালিটো লড়াইতে হাত বাউল দিছিলে তেনেকে অসিনাকি মানুহক উঠাবলে বেয়া অলপ বয়খস্ত বুড়া মানুহ হলে বেলেগ কথা কিটা লৈ যাব পাৰি আৰু এতিয়া আমাৰ লোকেল লেবৰ জায়গা বৰ একো তেনকা হেৰি নাই কিন্তু অসিনাকি প্লেছত আৰু অসিনাকি মানুহক বাইকত বা গাড়ীত উঠাই লৈ যাব নালাগে তেনকা যদি হয় ভাল মানুহ হয় মনত কিবা এটা ভয় থাকে মানে গোলাঘাট পালোহি আৰু বতৰটো বৰ ভাল নহয় কোলা কোলা হৈছে বৰষুণ দিব পাৰে তো একেবাৰে সার্ভিস সেন্টাৰত গৈ দেখাই আছো আপোনালোকক এই গাড়ীখনত গামোচা এখন আছে ষ্টিকাৰ এটা ভাল লাগিছে দেখি গয়া অসম লেখা আছে পাই গ'লোহি KTM সার্ভিস সেন্টাৰ এইটো হৈছে KTM সার্ভিস সেন্টাৰ গোলাঘাট তো ইয়াত ভৰাই দিওঁ One hour later. So, alright, guys, come get a goal. How do you do that? I'm going to go to the resort. I'm going to go to the resort. I'm going to go to the resort. I'm going to go to the resort.
তাৰ ওপৰত এটা ভিডিঅ' বনালোঁ, তো সেইটো ভিডিঅ' বেলেগকৈ দিম। তো এতিয়া বাইকৰ চেনৰ প্ৰব্লেমটো নাইকিয়া হ'ল, চেইনডাল একচুৱেলি ঢিলা হৈছিলে আৰু অলপ কেপচাৰ হৈছিলে, ছাইড হৈছিলে মানে। এখন লোকেল শ্বপত মই চেইনডাল একচুৱেলি টনাইছিলোঁ, সেইকাৰণে মেবি অলপ ছাইড হৈ থাকিব পাৰে। তো ঠিক কৰিলে পায়েং দাই, চবেই চাগে পায়েং দাই চিনি পোৱা যোনে যোনে KTMৰ হয়। তো সেইখিনি আছিলে, এতিয়া টিপ টপ চলি আছে। এইটো এনেই শ্বৰ্টকৈ এটা ভিডিঅ' আছিলে, চ' এই বাইকখনৰ ওপৰত এটা মাইলেজ টেষ্টৰ ভিডিঅ'ও দিম, চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। চ' এইখিনি আছিলে আজি ভিডিঅ'। যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব, যদি চেনেলটোলৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, টিল দেন টাটা, বাই বাই।